নমস্কাৰ ফ্ৰেণ্ডছ জব এডভাৰ্টাইজমেণ্ট চেনেলটোলৈ প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ ফ্ৰেণ্ডছ ফৰেনাৰ্ছ ট্ৰিবিউনেলত বেঞ্চ এচিষ্টেণ্টৰ পদ খালী হৈছে যদি আপুনি ক্লাছ টুৱেলভ পাছ কৰিছে তেতিয়াহ'লে আপুনি আবেদন কৰিব পাৰিব ফ্ৰেণ্ডছ আপুনি ইয়াতে দেখিছে ফৰেনাৰ্ছ ট্ৰিবিউনেল বৰপেটা ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি বেঞ্চ এচিষ্টেণ্ট ভেকেঞ্চি ফৰেনাৰ্ছ ট্ৰিবিউনেল বৰপেটা ইয়াৰ এপ্লাই লাষ্ট ডে'টটো হৈছে আপোনাৰ ডিচেম্বৰৰ সাত তাৰিখ নেমৰ পোষ্ট বেঞ্চ এচিষ্টেণ্ট নাম্বাৰৰ পোষ্ট আছে এটা আনৰিজাৰ্ভৰ কাৰণে ৰখা হৈছে অৰ্থাৎ সকলোৱে এটা আবেদন কৰিব পাৰিব আৰু এইটো পোষ্টৰ কাৰণে আপোনাৰ ইডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব চিম্পুল টুৱেলভ পাছ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আপুনি আবেদন কৰিব পাৰিব আৰু এইটো পোষ্টৰ বাবে আপোনাৰ চেলাৰী অৰ্থাৎ পে' স্কেল দিয়া হ'ব চৈধ্য হাজাৰ টকাৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা প্লাছ গ্ৰেড পে' আছে পাঁচ হাজাৰ ছয়শ টকা ইয়েছ অৰ্থাৎ বয়স হ'ব লাগিব আপোনাৰ মিনিমাম এইটিন ইয়াৰ্ছ আৰু মেক্সিমাম ফ'ৰ্টি থ্ৰী ইয়াৰ্ছ চিলেকশ্যন প্ৰচেছ আপোনালোকক চিলেকশ্যন কৰা হ'ব ৰিটাৰ্ণ টেষ্টৰ জৰিয়তে হাউ টু এপ্লাই এইটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিবলৈ হ'লে অফলাইন অৰ্থাৎ পোষ্টেলৰ জৰিয়তে আবেদন কৰিব পাৰিব ষ্টেণ্ডাৰ্ড ফৰ্মখন ভিডিঅ' ডেছক্ৰিপশ্যন লগাই দিম তাত যাই কিনে আপুনি প্ৰিণ্ট আউট কৰি ওলাব ওলোৱাৰ পিছত আপুনি ফিল আপ কৰিব ফিল আপ কৰি কিনে আপোনাৰ প্ৰয়োজনীয় ডকুমেণ্টছখিনি গাঁঠি দিব দিয়াৰ পিছত খামৰ ওপৰত আপুনি পাঁচ টকা এটা পোষ্টেল ষ্টাম্প লগাব লাগিব লগাই কিনে এই এড্ৰেছটোত আপুনি পঠাই দিব লাগিব এড্ৰেছটো হৈছে মেম্বাৰ ফৰেনাৰ্ছ ট্ৰিবিউনেল ফাৰ্ষ্ট বৰপেটা কোম মেম্বাৰ ছেক্ৰেটাৰী চিলেকশ্যন বৰ্ড এইটো এড্ৰেছত আপুনি পঠাই দিব লাগিব ডিচেম্বৰৰ সাত তাৰিখৰ আগত বন্ধু বান্ধৱীসকল এডভাৰটাইজমেণ্ট লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যন লগাই দিম তাত যাই কিনে আপুনি এবাৰ ভালদৰে চাই ল'ব পাৰিব গতিকে বন্ধু বান্ধৱীসকল এইটো এটা সৰু ইনফৰ্মেশ্যন যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰি দিব আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি জব এডভাৰটাইজমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনটো প্ৰেছ কৰি ৰাখিব কাৰণ এনেকুৱা ধৰণৰ নটিফিকেশ্যন এইটো চেনেলত সদায় আপলোড কৰি থাকোঁ গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে